নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আহকচোন মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ মিঠাই। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাওঁ। আপোনালোকো এনেদৰে ঘৰতে বনাই পিনি খাব পাৰে। বহুত সোৱাদ হৈছিল খাবলৈ মিঠাইটো। সহজতে এই মিঠাইটো বনাব পাৰে বিনা গেছত। মই লৈছোঁ চানা এবাটি। চানা সহজতে দোকানত কিনিব পোৱা যায়। চানা বাকলিখিনি গুচাই ল'লোঁ। আৰু এটা সৰু বাটিত কাজু বাদাম কিচমিচ আৰু ইলাচি কেইটামান লৈ লৈছোঁ। আৰু এটা ইটো বাটিত চেনি অকণমান লৈ লৈছোঁ। এইখিনি এতিয়া মই মিক্সিত পিচি আনোগৈ। এয়া মই পিচি মেলি আনিলোঁ। এতিয়া মই কাঁহী এখনতে চানা পিচি থোৱাখিনি ঢালি লৈছোঁ। পিচি থোৱাত চেনি আৰু কিচমিচ বাদামখিনি ইয়াতে ঢালি লৈছোঁ। ইয়াতে মই এতিয়া নাৰিকল পাউডাৰ এবাটি দি লৈছোঁ। এতিয়া মই 10 টকীয়া দুপাকেট পাউডাৰ গাখীৰ ইয়াতে দি লৈছোঁ। এতিয়া এইখিনি মই ভালদৰে মিহলাই লৈছোঁ। ইয়াতে মই এতিয়া ফুড কালাৰ অকণমান দি ল'ম। ফুড কালাৰটো আপোনালোকে দিবও পাৰে বা নিদিবও পাৰে। মই অকণমান দি লৈছোঁ। এতিয়া মই লিকুইড গাখীৰ অলপ অলপ দি পিনি ঢালি লৈছোঁ, নহ'লে আকৌ বেছিকৈ দি দিলে ঢিলা হৈ যাব। আৰু এয়া মোৰ মঠি মেলি হৈ গ'ল। এতিয়া মই দীঘলীয়া আকাৰৰ বনাই ল'লোঁ। এতিয়া মই ট্ৰে এখনতে পলিথিন এখন দি লৈছোঁ। তাতে ঘিউ সানি ল'ম। ঘিউ লগোৱাৰ পাছত ইয়াতে নাৰিকল পাউডাৰ অকণমান ছটিয়াই লৈছোঁ। এতিয়া মিঠাইটো ইয়াৰ ওপৰতে দি দিম। এতিয়া মই মিঠাইটোৰ ওপৰতে ঘিউ অলপ অলপ দি লৈছোঁ। এতিয়া মই ইয়াৰ ওপৰতে নাৰিকল পাউডাৰ অকণমান আকৌ ছটিয়াই দিম। নাৰিকল পাউডাৰখিনি দিয়াৰ পিছত পলিথিনখনে ইলুটি সিলুটি কৰি লৈছোঁ। এতিয়া মই আধা ঘণ্টামান কাৰণে এনেদৰে থৈ দিম মিঠাইটো। এতিয়া মই আধা ঘণ্টাৰ পিছত মিঠাইটো উলিয়াই আনিছোঁ। পলিথিনখন খুলি লৈছোঁ। মিঠাইটো চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ। এতিয়া মই মিঠাইটো সৰু সৰু পিচ কৰি পিনি কাটি ল'ম। আপোনালোকে এনেদৰে মিঠাই বনাই পিনি খাবচোন। বহুত টেষ্টি আছিল খাবলৈ। আৰু এই মিঠাইৰ ভিতৰত যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।